नमस्कार बंधुस्क हेपा यूट्यूब चेनेल पुनर्बार स्वागत जानाल खूब कपिसे ठंडा आसलते रातिपा बरखुण और बंदर दुआरपा मैं ऊल जो बरखुण भिडिओ करा ना बर्तमान कलिया जोहत मैं इनके घूरी टुल गेट कि गो नपाल ये टुल गेट प्रथम टुल गेट जी मैं पार हो जा बंदर दुआ पार हो पाई तक टुल गेट बेहतर बंधुस्क श्री श्री माधवदेवर जन्मस्थान ये जा लगे कि जथेष समय अभाव मोर सहे मैं पुनः ये रास्ता तो उभतिम इतना बंधुस्क एने रास्ता आते तुम लोग कौन स्कूल क्लास टेनर न भाईटीहत मत लगे भल लगिल भाईटीहत तुम लोग सकोगे ठाईन नाम कि कला भाईटी हाउजान हाउजान हावजान हावजान मैं एक कौन जिला पड़े विश्वनाथ पड़े न ठीक है तुम लोग पा बहुत भल लगिल चाहिए नपहर हेपा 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 और बंधुस् क्रमान्वे मैं कौन ठाई पासी देखा बार गुवाहाटी 311 तेजपुर 130 और ईटानगर 31 किलोमीटर माने इफाले ईटानगर ले जाबो पारि देवलोक आग बाढ़ जाओ पैदल मारी मारी मान पारिछो खरटकिया करिछो क्यों निर्दिष्ट समय आगत मैं गई पाबो लगे बंधुस्क बर्तमान मैं पालहि बरंगाबारी माने विश्वनाथ जिले और मैं मूल गंतव्य स्थान ये जीतने मैं विश्वनाथ चारियल जा तार आगते पेट एकदम आलू कसु नाइकिया गई मैं इतने भात खा लो तार पीछते आको आरम्भ कर मूल जो हेपा बंधुस् मैं क्रमान्वे आसो ठाईखि ऊख मैं उठी आसो एखन हाथ चलाई पे आको एन नदी पाल गई नदी बाल मानने क्या खेती पथारे गई इफाले मोर जो केमेरा लेंस ढुकी पासे देखाई बार अरे इफाले सब नदी बाल जेवरा दिया मैं प्रथम देखी बंधुस्क सांघातिक धूलि एक किलोमीटर मान रास्ता तो जो भल है आको एक किलोमीटर मान बे हाँ बेलि डुबुलुबु बंधुस्क रंगा बेलि तो जन मोर आगे आगे दौड़ से एने लगे पीछे पीछे एन नतुन ठाई पासी आबलि समय सौ ला खेली आसे और ये नतुन ठाईन नाम मैं नजान बंधुस्क मैं पालहि विश्वनाथ चारियल अगल ठाईख नाम क्या भल लगे कुसुम कुसुम लता ने के और यू मोर जी रूम देखिसे खूब सुंदर एट रूम आपे नाभव आक रूम होटेल रूम बी आप देखिए आचरीत हम जो आसलते मैं आसो कजी ये सुंदर रूम तो गी कौन इन धुनिया के मोबे थकबा कर दी आसलते यू घर नुकार आम बैठालंग चूरे एगी जियारी और बर्तमान विश्वनाथ चारियल कुसुम लतार मानने बुआरी हलि और घर मोक मानने माति आनी से सस्पेंशन दी दे फटके चिन कह नमस्कार चीनी सके एकदम सांघातिक के पासे रुबली रुबली डेका आसले इटा रुबली डेका इटा डेका पात्र आरो एउ हस्बेंड या नमस्कार सुंदर चेनेल आछे मैं चाय थाको किन्तु नाम तो मैं पाहु नाम तो दीघलिया मानुर मन रखे दिगदार है नाम तो टेस्ट अफ नर्थ इस्ट एंड एंटारटेनमेंट आसल एंटारटेनमेंट तो पीछे लगवा टेस्ट अफ नर्थ जी हेमंत सब्सक्राइबर आज प्लीज अपना चेनेल तो सबके सहयोग मानने इतिबाचक पृथ्वी ना जान रुबली घर जी आराम थकिल एकदम अत्याचार टोपनी गलो सारे नपाल बाकी रुबली बहुत बहुत धन्यवाद निश्चय निश्चय आको बंधुस्क हल त्यागवीर हेम बरुवा महाविद्यालय जामुगुरी स्थापित 1963 और मैं
और बंधुस मैं बर्तमान शোণিতপুৰ জিলাৰ মাজৰে আহি আছো জামুগুৰি হাট আৰু এখন এখন সাইনবোর্ড দেখিলে কি কি গেৰেকী সুক বুলি কোৱা হয় আৰু এখন মাধৱ ব্ৰহ্ম সমাজৰ এটা মন্দিৰ যিহেতুকে পুৱাৰ সময় আৰু স্কুলৰ মানে মেইন চেণ্টাৰটো দেখুৱাবলৈ অকণমান অসুবিধা কিয়নো স্কুলৰ ল'ৰা ছোৱালী পৰা ধৰি গাড়ী মটৰ যথেষ্ট ভিৰ দেখা পোৱা যায় সেয়েহে মই যিখিনি জেগাত মুকলি হয় বা গাড়ী মটৰ খুব কম অহা যোৱা কৰি থাকে সেই ঠাইবোৰ অকণমান ভিডিঅ' ক্লিপবোৰ লৈছোঁ ইয়াত চাওক শোণিতপুৰ জিলাৰ মাজেৰে মই চাইকেল চলাই আছোঁ আৰু ইয়াত হ'ল জামুগুৰি ঘাট জামুগুৰি ঘাট পাৰ হৈ এক গেলেকী চুক বুলি কোৱা হয় ইয়াত চাওক আৰু মই বৰ্তমানে জিয়াভৰলী নদী এখন দলং দলঙৰ ওপৰেদি পাৰ হৈ আছোঁ চাওক আৰু মই দেখুৱাইছোঁ এখন জিয়াভৰলী নদী আৰু বন্ধুসকল বৰ কষ্টৰে ভিডিঅ'বোৰ বনাই আছোঁ প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আপোনালোকৰ বাবে হয়তো বহুতে নদীখন দেখিছেহি বা বহুতে দেখা নাই যিসকলে দেখা নাই তেওঁলোকৰ বাবে চাওক বন্ধুসকল হয়তো জিয়াভৰলী খনন কাৰ্য চলিছে নে এইবোৰ পাইপ ফুটা দেখিছোঁ এইবোৰ পাইপবোৰ বালি উঠোৱা পাইপ নে খনন কাৰ্যত ব্যৱহাৰ হোৱা সেইটোহে মই গম নাপাওঁ বাৰু এতিয়া চাওক মই যিটো বাটে আহি আছোঁ শিমলুগুৰ ৰঙা শিমলুগুৰ ফুলিছে আৰু খুব ভাল লাগিছে শাৰী শাৰী বন্ধুসকল ইয়াতে আহিলোঁ এখন আনন্দ বাগান জেগাখিনি আৰু এজন সদাশয় ব্যক্তি তেওঁ মোক অকণ মৰম কৰিব বিচাৰিছে হয় তাকে অকণমান স্মৃতি হিচাপে সাঁচি ৰাখিলোঁ দেই প্ৰদীপ গগৈ ধন্যবাদ মোক আপুনি মই আছোঁ বৰ্তমান তেজপুৰ গৰৈমাৰী আৰু মই ভাবিছোঁ দুপৰীয়া আহাৰ মই তেজপুৰতে লৈ লওঁ চাওক বন্ধুসকল এয়া মই ইতিমধ্যে তেজপুৰত সোমাইছোঁ আৰু ওপৰত যিখন বেনাৰ আছে সেই বেনাৰখনত লিখা আছে কলিয়াবৰ তিনিআলিলৈ 25 কিলোমিটাৰ আৰু তেজপুৰলৈ মানে টাউনলৈ মেইন টাউনলৈ 5 কিলোমিটাৰ গতিকে মই টাউনলৈ নাযাম মই মিছন চাৰিআলিৰ পৰাই গুৱাহাটী আৰু বন্ধুসকল চাওক ফাইনেলি মই আহি সোমাইছোঁহি তেজপুৰ যিটো মিছন চাৰিআলি সেই মিছন চাৰিআলি পাইছোঁহি বন্ধুসকল মই আহি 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 এয়া কলিয়াভোমা দলঙত উঠিম আৰু পাইছোঁহি আৰু ইফালে চাওক এখন নতুন দলংখন বনাই আছে সন্মুখতে আছে কৈলাশপতি শিৱস্থান চাওক মন্দিৰ বন্ধুসকল চাওক ৱেলকাম টু নগাঁও মানে ইয়াৰ পৰাই নগাঁও আৰম্ভ হৈছে ত' বন্ধুসকল ইতিমধ্যে মই আহি ভোমৰাগুৰি দলং পাৰ হৈ আহিলোঁ যিসকলে কলিয়াভোমা দলং দেখা নাই মই লাইভ কৰি আপলোড কৰি থৈছোঁ তেওঁলোকে চাব পাৰে আৰু এতিয়া আহি মই নগাঁও জিলাত সোমালোহি এয়া মই কলিয়াবৰ পৰা ওলাই আছোঁ আৰু আজি মোৰ হ'ব এইটো শেষৰ চাইকেল যাত্ৰা আজি মই ঘৰ পামগৈ আৰু মনটো খুব ভাল লাগি আছে চাওক বন্ধুসকল ৰঙা বেলি ওলাইছে আকাশত কি সুন্দৰ লাগিছে যাওঁতে যিহেতুকে এই ঠাইখনৰ ওপৰত মই ভিডিঅ' বনালোঁৱেই সেয়েহে আৰু মই ভিডিঅ' নকৰোঁ আৰু গতিকে অলপ খৰখেদাকৈ যাওঁ কেতিয়ানো ঘৰ পাওঁগৈ ক'বলৈ ভাষা নাইকিয়া হৈ আহিছে মানে ভাগৰ লাগিছে যদিও ভাগৰবোৰ নাই নাইকিয়া হৈ গৈছে মোৰ পিছফালেতো সাংঘাতিক বিষ কিন্তু এই বিষবোৰ শেষ কৰিছে এই মৰমবোৰ দেখি এয়া চাওক এওঁলোকৰ মৰম আৰু আশীৰ্বাদৰ জোৰত মই পুনৰ সুস্থ শৰীৰে সু শৰীৰে আহি বৈঠানটো পালোহি এতিয়া প্ৰথমতে আপোনাৰ আগলৈ যাব লাগিব ন আৰু কেইজনমান বন্ধু মোৰ আগত ৰৈ আছে তেওঁলোককো এপাক মাত লগাই দিওঁ ব'লক অনুষ্ঠানৰ পূৰ্বতে এওঁ
আমার পশ্চিম কার্বি আংলং মাজুলিল হেমন্ত যে মানে সাহসে যত্মবিশ্বাসে মাজুলীত উপস্থিত হয়ে পুনের বৈঠলাংশ ঘুরে আইছে বারো দিন নাকি কেটা দিন বারোটা দিন অতিক্রম করেছে। গতি আমি বৃহত্তর বৈঠলাংশ যুব সমাজের আমি অতি মরমত আর বড় আন্তরিকতার এখন গামোচারে আমি সম্বর্ধনা জানাব কারণে ওলাইছি আশীর্বাদ করছো সাহসী পদক্ষেপ লোক এই অঞ্চলটোর আর ঠাইডোখর যাতে নাম কঢ়িয়ে আনিব পারে তো বড় হেরি সাহসী কাম করেছে যা হোক আমারে সদস্য আমারে গাঁর এজন যুবক আমি ভাল পাইছো আর আশা করছো তেনেকুৱা ভবিষ্যতেও অঞ্চলটোর নাম হওয়াক এনে ধরনের সাহসী পদক্ষেপ পরবর্তী জীবনত যাতে লব পারে তারবাবে ভগবানে নেদেখাজনে তেখেতক শক্তি দিয়ক আর আমার কারণে এক গৌরবর কারণ। ধন্যবাদ থাকিল।